কলেজত থাকোঁতে এতিয়া ৰয়েল চেক খাওঁ এইটো কি হ'ব ৰয়েল চেক মানে মই এতিয়াও খাওঁ ভাল পাওঁ আৰু মানে সস্তাত পোৱা ড্ৰিংক আছিলে তেতিয়া আমাৰ ইমান পইচা নাছিলে তেতিয়া দুখী আছোঁ আৰু এতিয়া দুখীয়ে বাৰু বাৰু লাভ ৰয়েল চেক এতিয়াও খাই ভাল পাওঁ তেতিয়াও ভাল পাইছিলোঁ ৰয়েল চেক দেখিলে কলেজলৈ মন পৰে তেতিয়া আমি 3-4টা ল'ৰা আমি লগ হওঁ বোলে অকণ মদ খাওঁ দে কি খাম ৰয়েল চেক থেংক ইউ ধুনীয়া ধুনীয়া কলা বগা কি মই ধুনীয়া আগৰ পৰা ধুনীয়া নাই ধুনীয়া মই বেয়া বুলি কোৱা নাই নহয় মই কলি বুলিহে কৈছোঁ মানুহৰ মৰম পাই বগা হৈ গৈছোঁ কলি স্মাৰ্ট হৈছে আজিকালি কলি বিয়া ঠিক হৈছেতো সেইকাৰণে অলপ কৈ দিলোঁ আৰু কথাটো কি বিয়া ঠিক হোৱা নাই হৈছেতো নাই হোৱা মিছা খবৰ নেকি এইটো মই ঘৰুৱা খবৰ পাইছোঁ ভিতৰুৱা অকল দাঁতকেইটা উলিয়াই থাকিবি ন অকল হাঁহি থাকে পঢ়াব লাগিব পোহৰ দে এইবোৰ ঝিংঝাং কৰি লাভ নাই যেতিয়া চকুৱে নেদেখে তেতিয়া নিজে গম পায় কি ঘেণ্টা এডাল পোহৰ দিয়া আৰু ইমান সৰুকৈ লিখি আনিছে এইটো মোৰ চকুটো বেয়া হৈছে মই কি কৰিম এতিয়া সঁচা কথাটো সঁচা ন মানুহক দেখুৱাই থাকি ভাল লাগে হ'ব একো নাই ইটছ নেচাৰেল ইটছ নাথিং জুবিন গাৰ্গে চকুৰে দেখিব নোৱাৰিব পাৰিম নাই হে মই আধা অন্ধ হৈ আছিলোঁ এটা কথা কোৱা নাই দিয়া নাই